নমস্কাৰ, মই অংকিতা ৰেখা ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ অন্য এটা নতুন ভিডিঅ'লৈ। আজি মই আপোনালোকৰ ওচৰত কেইযোৰমান খুব ধুনীয়া হাতে বোৱা মেখেলা চাদৰ লৈ আহিছোঁ আৰু এইকেইযোৰ আপোনালোকে ব্লাউজ পিচ চাইড প্ৰতি পাই যাব গোটেইকেইযোৰৰে, আৰু কালাৰবিলাক বেলেগ বেলেগ হয়, ডিজাইনবিলাকো বেলেগ বেলেগ হয়। আপোনালোকৰ অতি কম মূল্যত এইকেইযোৰ মেখেলা চাদৰ পাব। আৰু প্ৰথমতে যিযোৰ মেখেলা চাদৰ মই দেখাই আছোঁ, দিশটো হৈছে ক'লা, বানেটো বৈ দিয়া হৈছে ক'লা আৰু চাফ ৰং, যিটো কণ্ট্ৰাষ্ট ডিজাইন। মই এইটো কণ্ট্ৰাষ্টত বহুত বেছি ভাল পাওঁ মই, সেয়েহে মানে শিপিনীবিলাকক বেছিভাগ এইটো মানে কালাৰে বুব দিওঁ। আৰু মই দেখাই আছোঁ, এয়া চাব, মই মোৰ নিজৰ গাত লৈ দেখাই আছোঁ, অৰিজিনেল কালাৰে হয় এইটো। আৰু যদি আপোনালোকৰ পচন্দ হয় বা ল'ব বিচাৰে, আপোনালোকে ল'ব পাৰিব এই কাপোৰযোৰ, খুব ধুনীয়া হয়। খুব ধুনীয়া ধুনীয়া মেখেলা চাদৰবোৰৰ কালেকশ্যনবোৰ পাই থাকিবৰ বাবে আপোনালোকে পলম নকৰি এতিয়া মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব, কাষতে থকা ঘণ্টিটো বজাই থ'ব, যাতে মই ভিডিঅ'তে মই দিয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ আপোনালোকে পোনপ্ৰথমে পায়। এয়া চাব, মই দেখালোঁ আহল বহল বা ডাঙৰ দীঘল আছে। আপোনালোক যদি কোনোবা শকত নতুবা ওখব আছে, তেনেহ'লে এই মেখেলা চাদৰযোৰ পিন্ধিবলৈ কোনো ধৰণৰ প্ৰব্লেম নাপাব। হালধীয়া আৰু গোলপীয়া ৰংটোৰে বুটাখিনি দিয়া হৈছে। এয়া চাব, এইখন হৈছে ইয়াৰ মেখেলা, মেখেলাখনো খুব ধুনীয়াকৈ বনাই দিয়া হৈছে। আৰু মই আপোনালোকক জনাওঁ যে ইমান ডেইলি মই 4-5 যোৰ 6 যোৰ মেখেলা চাদৰ দেখাওঁ, গোটেইবিলাক মই অকলে বব নোৱাৰোঁ বা বোৱাটো সম্ভৱ নহয়। আৰু যিহেতু আমাৰ তাঁতশালত বোৱা মেখেলা চাদৰ বা আনকি বুটাবিলাকো যিমান কি ডাঙৰ নহওকে তাঁতশালতে বোৱা হয়, সেয়েহে মই তেনেকুৱাকৈ বব ইমান মানে ইমানবিলাক মই অকলে বব নোৱাৰোঁ। মোৰ বহুকেইজনীমান বাইদেউ আছে, গোটেইকেইজনীয়ে হেল্প কৰি দিয়ে, মোক মায়ে হেল্প কৰে। আৰু যিবিলাক হেভি ডিজাইনৰ হয় সেইবিলাক মই বওঁ, সেইবিলাকো গোটাই নিব কিছুমান বওঁ। আৰু সেইটো কনফিউজ চবৰে থাকে বা বহুতে ভাবে, মই সেয়েহে আপোনালোকক জনাইছোঁ বা কিছুমানে কমেণ্ট কৰিও সুধি থাকে। নেক্সট চাব, এইটো হৈছে ইয়াৰ ব্লাউজ পিচ। ব্লাউজ পিচটো আহল বহল বা ডাঙৰ দীঘল হয়। এয়া চাব, ডিজাইন কৰি আপোনালোকে চিলাই ল'ব পাৰিব। নেক্সট আপোনালোকক দেখাই আছোঁ এইকেইটা চাব, ইয়াৰ চাইড পতি হয় চাইড পতিকেইটা এইকেইটা, যেতিয়া যিহেতু চাদৰখন মাজৰখিনি মানে চাফ ৰংটো বুই দিয়া হৈছে, সেয়েহে পাৰিকেইটা কলা লগাই ল'লে খুব মৰম লগা দেখা হ'ব এযোৰ। নেক্সট আপোনালোকক আন এযোৰ নেভি ব্লু কালাৰৰ কাপোৰ বহুতে বিচাৰি আছিল, মই সেয়েহে তেওঁলোকৰ ৰিকুৱেষ্ট ক্ৰমে মই তেনেকুৱা এযোৰ মেখেলা চাদৰ লৈ আহিছোঁ। খুব ধুনীয়া হয়, বহু ঘন ঘনকৈ বুটাখিনি দিয়া হৈছে। ভিডিঅ'ত কালাৰটো ভালদৰে অহা নাই, নেভি ব্লু হয়, ইয়াত কিবা ধোঁৱা ধোঁৱা এটা কালাৰ আহি আছে। আৰু বতৰটো বেয়া, মই আগতেও জনাইছোঁ, তথাপি মই বাহিৰতে ভিডিঅ'টো দেখাই আছোঁ বা দেখাবলৈ চেষ্টা কৰিছোঁ আপোনালোকক অৰিজিনেল কাপোৰযোৰৰ যেনেকুৱা কালাৰ হয়। গোলপীয়া ৰংটোৰে বুটা দিয়া হৈছে, আচলত গুণা ব্যৱহাৰ কৰা হৈছে বা কলকা দিয়া হৈছে, খুব মৰম লগা হয়। নেক্সট আপোনালোকক এয়া চাব, মই মোৰ নিজৰ গাতলৈ দেখাইছোঁ, আহল বহল বা ডাঙৰ দীঘল আছে। ভাল লাগিলে অৰ্ডাৰ কৰিব পাৰিব মোৰ ঘৰ ৰঙীয়া পুঠিমাৰী, ৰঙীয়া পুঠিমাৰী বাহেতা চাৰিআলি আৰু হাজিবা দগাঁও চক, এইখিনি ঠাইৰ পৰা আপোনালোকে কেচ অন ডেলিভাৰী ল'ব পাৰিব। আৰু যদি পচন্দ হয় আপোনালোকে তেনেহ'লে আপুনি দেৰি নকৰিব, সোনকালে বুকিং কৰিব, যিহেতু বোৱা কাপোৰ বহুত বেছি সোনকালে বুকিং হয়। নেক্সট ইয়াৰ চাব, মেখেলাখন দেখাই আছোঁ, মেখেলাখনো আহল বহল বা ডাঙৰ দীঘল আছে। আপোনালোক যদি কোনোবা শকত নতুবা ওখ আছে, তেনেহ'লে পিন্ধিবলৈ কোনো ধৰণৰ প্ৰব্লেম নাপাব। চাব, মেখেলাখন দেখাই আছোঁ মই, এইটো হ'ব ইয়াৰ মেখেলাৰ ডিজাইনটো। নেক্সট আপোনালোকক মই ব্লাউজ পিচ আৰু চাইড পুতিকেইটা দেখাম। এয়া চাব, এইটো হ'ব ইয়াৰ ব্লাউজ পিচ। ব্লাউজ পিচটো আহল বহল বা ডাঙৰ দীঘল আছে। নেক্সট চাব, মই চাইড পুতিকেইটা দেখাই আছোঁ, এনেকুৱা গোলপীয়া ৰংটোৰে খুব ধুনীয়াকৈ চাইড পুতিকেইটা বনাই দিয়া হৈছে। চাইডত গুণা ব্যৱহাৰ কৰা হৈছে, সেয়েহে চাইনিংটো আহিছে খুব ধুনীয়াকৈ। আৰু যেতিয়া চাইড পতিকেইটা লগাই কাপোৰযোৰ চিলাই কৰিব, খুব ধুনীয়া এটা মানে দেখা হ'ব অৰিজিনেল লুকটো। নেক্সট মই গোলপীয়া ৰঙৰ মেখেলা চাদৰযোৰ দেখাই আছোঁ, মই আগতেও জনাইছোঁ ভালদৰে কালাৰবিলাক অহা নাই বতৰটো বেয়াৰ বাবে। ক'লা আৰু সেউজীয়া ৰংটোৰে বুটাখিনি দিয়া হৈছে, পাহাৰ ডিজাইনত দিয়া হৈছে, মৰম লগা হয়। গোলপীয়া ৰংটো যিহেতু সকলোৰে প্ৰিয় বা বিচাৰে বহুতে, এনেকুৱা ছেম ডিজাইনৰ 4-5 পিচমান থাকে। আৰু বহুতে মানে মোক এটা প্ৰশ্ন কৰে যে বাইদেউ এক পিচ কিয় আনে, তেনেকুৱা ছেম ডিজাইনৰ বেছিকৈ আনিব লাগে, সাধাৰণতে বেছিকৈ অনা যায়, বেছিকৈ টোটেল 5 পিচৰ বেছি অনা যায়। কিন্তু বোৱা কাপোৰৰ ইমান বেছি আদৰ বেছি বা সকলোৱে ভাল পায়, লগালগ বুকিং হয়,
বা বহুতে বিচাৰে যিহেতু বোৱা কাপোৰ পাবলৈও বহুত দিগদাৰ। মই চাব দেখাই আছোঁ চাদৰখন আহল বহল বা ডাঙৰ দীঘল আছে, সেয়েহে আপোনালোকৰ যদি মন পচন্দ হয় বা দামটোৰ লগত তেনেহ'লে আপোনালোকে পলম নকৰিব, লগালগ আপোনালোকে বুকিংটো কৰি দিব। আৰু মই যিকেইযোৰ কাপোৰ আজি দেখাই আছোঁ ব্লাউজ পিচ চাইড প্ৰতি থকা, আপোনালোকে মাত্ৰ 1200 টকাত ল'ব পাৰিব ইয়াৰ কাপোৰকেইযোৰ। এইখন চাব ইয়াৰ মেখেলা হয়, মেখেলাৰ আহল বহল বা ডাঙৰ দীঘল আছে। আৰু যদি কিনা কাপোৰ অতি কম মূল্যত কিনিব বিচাৰে তেনেহ'লে অংকিতা ফেশ্বন এণ্ড ক্ৰিয়েশ্যন মোৰ এই চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰিব, নতুন চেনেল হয় আপোনালোকে ছাপৰ্ট কৰিব এইটো চেনেলৰ নিচিনাকৈ। এইটো অংকিতা ডেকা চাৰ্চ কৰিলে আপোনালোকে সেইটো চেনেলৰ যিটো ভিডিঅ' আপোনালোকে সেই ভিডিঅ'টো দেখা পাই যাব, অংকিতা ফেশ্বন এণ্ড ক্ৰিয়েশ্যন। এয়া চাব, এইকেইটা হ'ব ইয়াৰ চাইড প্ৰতি, চাইড প্ৰতিকেইটাৰ ডিজাইনটো দিয়া হৈছে এনেকুৱা ধৰণৰ কলা আৰু সেউজীয়া ৰংটোৰে বুটাখিনি দিয়া হৈছে, মৰম লগা হয় এই প্ৰতিকেইটা। আৰু নেক্সট মই দেখাম ইয়াৰ ব্লাউজ পিচটো, ব্লাউজ পিচটো আহল বহল বা ডাঙৰ দীঘল আছে। আপোনালোকে কাপোৰবিলাক আচলতে চাই অৰ্ডাৰ কৰিব, কাৰণ মই গোটেইখিনি কথাই ভিডিঅ'টোৰ জৰিয়তে জনাই দিওঁ। ভিডিঅ'টো দীঘলীয়া হ'লে অলপ চাই ল'ব যদি কাপোৰ ল'ব বিচাৰে, কিয়নো কেতিয়াবা কিবা কনফিউজ থাকিব বা আপোনালোকে পিছত কমপ্লেইন কৰিব, সেয়েহে আপুনি কাপোৰ এযোৰ লোৱাৰ আগত ভালদৰে চাই চিতি ল'ব। কাৰণ বহুতে মাছৰাজি সূতাৰ কাপোৰ বিচাৰে, মাছৰাজি সূতাৰ কাপোৰবিলাকৰ সাধাৰণতে কালাৰ যায়, সেয়েহে আজিকালি দিগেপানী মাছৰাজি সূতাৰ ইমান বোৱা নাযায় বগা ৰংটোৰ বাহিৰে। নেক্সট মই যিযোৰ কাপোৰ দেখাই আছোঁ কফি ৰঙৰ হয়, মানে দিগটো হৈছে কলাই বাণীটো বৈ দিয়া হৈছে, ৰঙা ৰংটো কফি কালাৰ আহিছে আৰু হালধীয়া সেউজীয়া ৰংটোৰে বুটাখিনি দিয়া হৈছে, মৰম লগা হয় এই কাপোৰযোৰ। আৰু যদি এই কাপোৰযোৰ আপোনালোকৰ পচন্দ হয় ল'ব পাৰিব। আৰু স্ক্ৰীণত অৰ্ডাৰ নাম্বাৰ দিয়া আছে, এইটো নাম্বাৰত আপোনালোকে অৰ্ডাৰ কৰিব। মই কাপোৰকেইযোৰৰ দাম কৈছোঁ পাৰ পিচ 1200 টকা গোটেইকেইযোৰৰে, পচন্দ হ'লে আপোনালোকে পলম নকৰিব। আৰু খুব ধুনীয়া ধুনীয়া কাপোৰবোৰৰ কালেকশ্যনবোৰ পাই থাকিব, আপোনালোকে পলম নকৰি মোৰ চেনেলটো এতিয়া ছাবস্ক্ৰাইব কৰি থ'ব যদি প্ৰথমবাৰৰ বাবে চাইছে ভিডিঅ'বোৰ। আৰু কমেণ্ট কৰি জনাব কেনে পায়। মোৰ এই চেনেলটোৰ জৰিয়তে আপোনালোকে কেৱল তাঁতশালত হাতে বোৱা থলুৱা শিপিনীৰে হাতে বোৱা মেখেলা চাদৰবোৰহে পাব। এয়া চাব মই ইয়াৰ মেখেলাখন দেখাই আছোঁ, মেখেলাখনৰ ডিজাইনটো দিয়া হৈছে এনেকুৱা ধৰণৰ। আৰু কাপোৰবিলাক মই অলপ বেছি সময় ধৰি আপোনালোকক দেখাওঁ যাতে কোনো ধৰণৰ কনফিউজ ৰৈ নাযায়, যিহেতু আপোনালোকে বেছিভাগ কাপোৰ অনলাইনতে গৈ মানে পঠাই দিওঁ, সেয়েহে যাতে কাপোৰযোৰ লোৱাৰ পিছত আপোনালোকৰ মন বেয়া নালাগে বা এইটো এনেকুৱা কালাৰ বা এনেকুৱা বুলি ভাবিছিলোঁ, সেয়েহে মই গোটেইখিনি কথা জনাই দিওঁ। কেতিয়াবা কালাৰবিলাক অৰিজিনেল লুকটো নাহিলেও মই জনাই দিওঁ। এয়া চাব, এইটো হ'ব ইয়াৰ ব্লাউজ পিচ, ব্লাউজ পিচটো আহল বহল বা ডাঙৰ দীঘল আছে। আজি দেখুৱা গোটেইকেইযোৰ কাপোৰে আহল বহল বা ডাঙৰ দীঘল হয়, আপোনালোক যদি বা শকত নতুবা ওখ আছে তেনেহ'লে আপোনালোকে প্ৰব্লেম নাপাব পিন্ধি। নেক্সট আপোনালোকক কমলা ৰঙৰ আন এযোৰ মৰম লগা কাপোৰ দেখাই আছোঁ, এইযোৰৰ ডিজাইনটো দিয়া হৈছে এনেকুৱা ধৰণৰ সেউজীয়া আৰু কলা ৰংটোৰে বুটাখিনি দিয়া হৈছে, গুণা ব্যৱহাৰ কৰা হৈছে, সেয়েহে চাইনিংটো আহিছে খুব ধুনীয়া। আৰু অৰিজিনেল কমলা ৰং হয়, বহুত বেছি মৰম লগা কাপোৰযোৰ। আৰু এয়া চাব মই মোৰ নিজৰ গাতলৈ দেখাইছোঁ, আৰু যদি পচন্দ হয় আপোনালোকে পলম নকৰিব। মোৰ ঘৰ ৰঙীয়া পুঠিমাৰী কামৰূপ ডিষ্ট্ৰিক্ট, ৰঙীয়া পুঠিমাৰী বা হেতা চাৰিআলি হাজে বা ডগল চকৰ পৰা কেছ অন ডেলিভাৰী ল'ব পাৰিব। ভিতৰ সময়ত হ'লে মই দিব যোৱা নাযায় বা দিব নোৱাৰিম, আপোনালোকে মেইন হাৱেৰ পৰা কাপোৰবিলাক ল'ব পাৰিব। আৰু আপোনালোকে যেতিয়ালৈকে পে'মেণ্ট নিদিয়ে তেতিয়ালৈকে কোনো ধৰণৰ বুকিং নহয় যে এইযোৰ কাপোৰ ৰাখি থ'ব দিছিলোঁ, কিয় নাৰাখিলে বা মই ল'ম বুলি কৈছিলোঁ, এনেকুৱা ধৰণৰ মানে যেনে পিছত কথাটো নকয়। কাৰণ যেতিয়ালৈকে আপোনালোকে পে'মেণ্ট নিদিয়ে কোনো ধৰণৰ বুকিং নহয়, কাৰণ বহুতে কয় এইযোৰ ল'ম, কেতিয়াবা 4-5যোৰ ৰাখি থোৱাৰ ৰেকৰ্ড আছে যে এই 5যোৰ মই ল'ম বাইদেউ কাকো নিদিব, ইমান বেছি বিশ্বাস দিয়ে যে পিছত মই নিদিওঁ। মই যেতিয়া ফোন কৰোঁ সিহঁতে ফোন ৰিচিভ নকৰে বা বহুত বেছি প্ৰব্লেম পাইছোঁ এনেকুৱা, সেয়েহে আজিকালি ৰাখি থোৱা নাযায়। যেতিয়ালৈকে আপোনালোকে পে'মেণ্ট নিদিয়ে তেতিয়ালৈকে বুকিং নহয়, আৰু যেতিয়া পে'মেণ্ট দিব তেতিয়া লগালগ মই পেকিংটো কৰি থওঁ, কাৰণ বহুতবিলাক অৰ্ডাৰ থাকে বেলেগৰ পাৰ্চেল বেলেগত দিয়া গ'লেও দিগদাৰ হ'ব। এয়া চাব ইয়াৰ ব্লাউজ পিচটো, যিটো অৰেঞ্জ কালাৰৰ মেখেলা চাদৰযোৰৰ ব্লাউজ পিচটো হ'ব। ব্লাউজ পিচৰ কাৰণে এটা চাইড প্ৰতি দিয়া আছে, এই চাইড প্ৰতিটো আপোনালোকে লগাও ল'ব পাৰিব, খুব মৰম লগা হয়, আহল বহল বা ডাঙৰ দীঘল হয় গোটেইকেইযোৰ কাপোৰে। নেক্সট আপোনালোকক আন এযোৰ মৰম লগা কাপোৰ দেখাই আছোঁ, একেবাৰে শেষৰযোৰ কাপোৰ। আৰু যদি পচন্দ হয় এই কাপোৰযোৰ অৰ্ডাৰ কৰিব পাৰিব, দিগটো হৈছে কলা বাণীটো বুই দিয়া হৈছে, সেউজীয়া আৰু কলা ৰংটো আচলত বুই দিয়া হৈছে কলা ৰং, বাকীখিনি সেউজীয়া ৰংটো বুই দিয়া হৈছে, যিটো আমাৰ বটল গ্ৰীণ বুলি কোৱা হয় সেইটো কালাৰ আহিছে। কাপোৰযোৰ বহুত বেছি মৰম লগা, আৰু ইয়াৰ চাইড প্ৰতিকেইটা কলা ৰঙৰ হ'ব, যেতিয়া আপোনালোকে লগাই ল'ব খুব মৰম লগা দেখা হ'ব।
চাদৰখন মই ভালদৰে আপোনালোকক মেলি দেখালোঁ। নেক্সট ইয়াৰ মেখেলাখন দেখা যায়, মেখেলাখনৰ ডিজাইনটো হৈছে এনেকুৱা ধৰণৰ, আহল বহল বা ডাঙৰ দীঘল আছে এই কাপোৰযোৰো। মই ভালদৰে মেলি দেখাইছোঁ, গুণা ব্যৱহাৰ কৰা হৈছে, যিহেতু গুণা ব্যৱহাৰ কৰিলে চাইনিংটো বহুত বেছি আছে। আৰু এই কাপোৰকেইযোৰ আপোনালোকে ৰাফ ইউজ কৰিলেও কোনো ধৰণৰ বেয়া নহয়, কালাৰ নাযায় আৰু খুব ধুনীয়াকৈ পিন্ধিব পাৰিব, আৰু বেছি বহুত বেছি গৰম নহয়। নেক্সট আপোনালোকক ইয়াৰ ব্লাউজ পিচ আৰু ছাইড পতিকেইটা দেখাই আছোঁ, এইকেইটা চাব ইয়াৰ ছাইড পতি। নেক্সট মই ইয়াৰ দেখাম ব্লাউজ পিচটো, ব্লাউজ পিচটো আহল বহল বা ডাঙৰ দীঘল হয়। আজি মই আপোনালোকৰ ওচৰত এইকেইযোৰে হাতে বোৱা মেখেলা চাদৰ লৈ আহিছিলোঁ আৰু দেখালোঁ ভালদৰে, যদিহে পচন্দ হৈছে অৰ্ডাৰ কৰিব। আজিলৈ ইমানে, মোৰ ভিডিঅ'টো শেষলৈকে চাবে, বহুত বহুত ধন্যবাদ।